লক্ষীমপুৰতো বিৰোধী প্ৰাৰ্থীগৰাকী ঘৰৰ পৰা ওলোৱাই নাই। প্ৰদান বৰুৱাৰ জনপ্ৰিয়তাত নামত প্ৰাৰ্থী দিব লাগে কাৰণে দিছে, এক প্ৰকাৰ কংগ্ৰেছে এইটো ৱাক অভাৰ দিছে। সন্মুখত গোলকিপাৰো নাই, যিমান ইচ্ছা বিজেপিয়ে গোল দি থাকিব পাৰে। ৰাজ্যৰ সামগ্ৰিক ফলাফলটো কিমান? আমিতো 13খনৰ বাবে চেষ্টা কৰি আছোঁ। প্ৰদান বৰুৱা ডাঙৰীয়াৰ বাবে এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলোঁ। ৰাইজৰ পাৰ ভঙা উৎসাহ উদ্দীপনা, মই নিশ্চিতভাৱে বিশ্বাস কৰোঁ যে লক্ষীমপুৰ লোকসভা সমষ্টিত এক ব্যাপক ভোটৰ ব্যৱধানত মইতো 5 লাখতে জিকিব বুলি ভাবোঁ। প্ৰদান বৰুৱা ডাঙৰীয়া বিজয়ী হ'ব। ইতিমধ্যে যে বিৰোধী দেখা গৈছে, বিশেষকৈ লক্ষীমপুৰ লোকসভাত একেবাৰে নিস্তেজ হৈ যোৱা, লক্ষীমপুৰতো বিৰোধী প্ৰাৰ্থীগৰাকী ঘৰৰ পৰা ওলোৱাই নাই। প্ৰদান বৰুৱাৰ জনপ্ৰিয়তাত নামত প্ৰাৰ্থী দিব লাগে কাৰণে দিছে, এক প্ৰকাৰ কংগ্ৰেছে এইটো ৱাক অভাৰ দিছে। আৰু ৱাক অভাৰ এইকাৰণেই দিছে যে প্ৰদান বৰুৱা ইমানেই জনপ্ৰিয় যে তেওঁৰ লগত কোনো জিকাৰ কথাও নাছিল। গতিকে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়েও কেম্পেইন কৰা নাই আৰু সন্মুখত গোলকিপাৰো নাই, যিমান ইচ্ছা বিজেপিয়ে গোল দি থাকিব পাৰে। ৰাজ্যৰ সামগ্ৰিক ফলাফলটো কিমান? আমিতো 13খনৰ বাবে চেষ্টা কৰি আছোঁ। ভাল চবতে, এতিয়াতো আৰু তেনেকুৱা ছিট বুলি কথা নাই, সকলোতে এনেকুৱা পৰিৱেশ, উৎসাহ ভাল, আকৌ উৎসাহ উদ্দীপনা সকলো ফালে। ইয়াতো ফাৰ্ষ্ট ফেজততো কোনো কণ্টেষ্ট নাই, 5টাৰ আমি 5টাই জিকিম। প্ৰদান বৰুৱা ডাঙৰীয়াৰ বাবে এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলোঁ। ৰাইজৰ পাৰ ভঙা উৎসাহ উদ্দীপনা, মই নিশ্চিতভাৱে বিশ্বাস কৰোঁ যে লক্ষীমপুৰ লোকসভা সমষ্টিত এক ব্যাপক ভোটৰ ব্যৱধানত মইতো 5 লাখতে জিকিব বুলি ভাবোঁ। প্ৰদান বৰুৱা ডাঙৰীয়া বিজয়ী হ'ব। ইতিমধ্যে যে বিৰোধী দেখা গৈছে, বিশেষকৈ লক্ষীমপুৰ লোকসভাত একেবাৰে নিস্তেজ হৈ যোৱা, লক্ষীমপুৰতো বিৰোধী প্ৰাৰ্থীগৰাকী ঘৰৰ পৰা ওলোৱাই নাই। প্ৰদান বৰুৱাৰ জনপ্ৰিয়তাত নামত প্ৰাৰ্থী দিব লাগে কাৰণে দিছে, এক প্ৰকাৰ কংগ্ৰেছে এইটো ৱাক অভাৰ দিছে। আৰু ৱাক অভাৰ এইকাৰণেই দিছে যে প্ৰদান বৰুৱা ইমানেই জনপ্ৰিয় যে তেওঁৰ লগত কোনো জিকাৰ কথাও নাছিল। গতিকে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়েও কেম্পেইন কৰা নাই আৰু সন্মুখত গোলকিপাৰো নাই, যিমান ইচ্ছা বিজেপিয়ে গোল দি থাকিব পাৰে। ৰাজ্যৰ সামগ্ৰিক ফলাফলটো কিমান? আমিতো 13খনৰ বাবে চেষ্টা কৰি আছোঁ। ভাল চবতে, এতিয়াতো আৰু তেনেকুৱা ছিট বুলি কথা নাই, সকলোতে এনেকুৱা পৰিৱেশ, উৎসাহ ভাল, আকৌ উৎসাহ উদ্দীপনা সকলো ফালে। ইয়াতো ফাৰ্ষ্ট ফেজততো কোনো কণ্টেষ্ট নাই, 5টাৰ আমি 5টাই জিকিম। সন্মুখত গোলকিপাৰো নাই, যিমান ইচ্ছা বিজেপিয়ে গোল দি থাকিব পাৰে। ৰাজ্যৰ সামগ্ৰিক ফলাফলটো কিমান? আমিতো 13খনৰ বাবে চেষ্টা কৰি আছোঁ।